তেতিয়া বিৰিবৰি আৰক্ষী থানাৰ আৰক্ষী থানা সমুখ নিউজ কৰি যাওঁ তেতিয়া মোক পাঁচজন লৰে বাটা গুচি ধৰে আৰু তেওঁলোকে অপহৰণ কৰি লৈ যায় অপহৰণ কৰি মই মাত ধৰ কৰে পাঁচজন লৰে অপহৰণ কৰাৰ পিছত মই নিজৰ বাছৰ কাৰণে ওপৰত ফায়াৰিং কৰিব লগা আছিল মোক পাঁচজন অপহৰণ কৰিছিল মোক তেওঁলোকে কৈছে পাহাৰৰ ফেল দিম তেতিয়া মই নিজক বাঁচাব লাগিব পাঁচজন লৰে মাৰি মারি ফেলার ভাবি করেছে পাঁচজন লড়াই মারিছে রাস্তা দিয়ে দেখিছে আপনার মোর ক্যামেরা পার্সন দুকু মারিছে ক্যামেরা মানে ভাঙি দিছে কৈছে টকা দিয়ে শেষ করে দিম পাহাড়ত উঠাই লৈ গেছে উঠাই মই যেটা মোক থানাত নিম মই থানাত আহি মোর মাথা ঘুরে আছে মোক রাস্তাত ফেলাই দিয়ে গুরকিছে যেটা মই থানাত যেটা মোর থানা আহিল থানা পার হল লগে মই গাড়িখান মাথা সারি পেলাই থানা পার হয়েছে মই গাড়ি জাপ মারি উপরত ফায়ারিং করে দিম মই নিজক মানে তেওঁলোকে কৈছিল যে তোমাক আজি মানে আমি শেষ কৰি দিম থানাত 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 নিনো নামকেইটা ভৱেই বড়ো নেতৃত্বত মানে যিহেতু গাঞ্জা বেপাৰী ভৱেই বড়ো গাঞ্জা বেপাৰী গিলাকে মোক শেষ কৰিছে মোৰ মোৰ কেমেৰা পাৰ্চন তো আছিল আমাৰ দুখ নামকেইটা নাজানো মই চিনি নহয় মাথা ঘূৰাই দিছে গমেই নাপাওঁ পাঁচজন লৰাই মাৰিছে কিন্তু মই দুটা গুলাইছোঁ মই নিজক বাচাবলৈ পান অঁ ছোৱালী একজন আছে আগত দেখিব ছোৱালীজনে মোক কৈছিল যে তুমি কথা পাতিলো মই আকৌ কথা নাপাতো মোক অফিচৰ পঠা আছে মই নিউজ কৰিব লাগে মোৰ গাঞ্জাৰ বিৰুদ্ধে নিউজ কৰাটো কাৰণ যিহেতু মুখ্যমন্ত্ৰী কৈছে গাঞ্জা মানে গাঞ্জা বিৰুদ্ধে অভিযান চলিব ড্ৰাগছ বিৰুদ্ধে অভিযান চলিব মানে এইটো মই নিউজ কৰা কৰ্তব্য মই একো কথা নাপাতো তেওঁলোকে তোক মানে থানাত আনিম বুলি ক'লে মই থানাত আনিম বুলি আহিলোঁ থানা পাৰ কৰি মোক কৈছোঁ তোক মোক কৈছোঁ তোক অপহৰণ কৰিলোঁ তোক চেছ তোক মাৰি পেলাম পাহাৰ পেলাই দিম তেতিয়া মই নিজক বাছৰ কাৰণে ওপৰত ফায়াৰিং কৰিব লাগে পাহাৰবাৰ লৈ দিম পাহাৰবাৰ লৈ গৈছোঁ এই এই এইটো ৰাস্তাত যেতিয়া মই পাহাৰ চাচিন মোৰ মাথা ঘূৰাই আছে এইখন যিখন পাহাৰ তাত পাই ফেলাই দিম বুলি লৈ গৈছিল মই এতিয়া গাড়ীখন মাৰি পালোঁ যেতিয়া মই মাথা ঘূৰাই আছিল মই গাড়ীখন দেখালোঁ থানাখন পাহাৰ দিলে মই গাড়ী সেই 60 ফিট আছে গাড়ীখন খুলি মই মানে গাড়ীখন জাপ মাৰি দিলোঁ তাৰ পৰি গ'ল পৰি ওপৰত ফায়াৰিং কৰিছোঁ মই নিজৰ বাছৰ কাৰণে মই এতিয়া বিৰিবৰী আৰক্ষী থানাৰ আৰক্ষী থানা সমুখত নিউজ কৰি যাওঁ তেতিয়া মোক পাঁচজন লৰাই বাটা গুচি ধৰে আৰু তেওঁলোকে অপহৰণ কৰি লৈ যায় অপহৰণ কৰি মই মাত ধৰ কৰে পাঁচজন লৰাই অপহৰণ কৰাৰ পিছত মই নিজক বাছৰ কাৰণে ওপৰত ফায়াৰিং কৰিব লগা আছিল মোক পাঁচজন অপহৰণ কৰিছিল মোক তেওঁলোকে কৈছে পাহাৰৰ ফেল দিম তেতিয়া মই নিজক বাঁচাব লাগিব পাঁচজন লৰাই মাৰি মোৰ লাইচেঞ্চ আছে মোৰ আৰ্মছ আপোনাৰ 2020 চনৰ পৰা আছে লাইচেঞ্চ থকা লাইচেঞ্চ দেখুৱাই দিছোঁ হয় পানী ৰক্ষ আৰ্মছ থকা কাৰণে নহ'লে আৰ্মছ নহ'লে মোক তেওঁলোকে মাৰি পেলাই কাৰণে ভাবি কৰিছে পাঁচজন লৰাই মাৰিছে ৰাস্তা দিবলৈ দেখিছে আপোনালোকে মোৰ কেমেৰা পাৰ্চন দুকু মাৰিছে কেমেৰা চেমেৰা মানে ভাঙি দিছে কৈছে তোক আজি শেষ কৰি দিম পাহাৰত উঠাই লৈ গৈছে উঠাই মই যেতিয়া মোক থানাত নিম মই থানাত আহিম মোৰ মাথা ঘূৰাই আছে মোক ৰাস্তাত পেলাই দিয়ে গুৰকিছে যেতিয়া মই থানাত যেতিয়া মোৰ থানাৰ পৰা আহিল থানা পাৰ হ'ল লগে মই গাড়ীখন মাথা সাৰি পেলাই থানা পাৰ হৈছে মই গাড়ীখন জাপ মাৰি ওপৰত ফায়াৰিং কৰি দিম মই নিজক মানে তেওঁলোকে কৈছিল যে তোমাক আজি মানে আমি শেষ কৰি দিম থানাত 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 নিনো নামকেইটা ভৱেই বড়ো নেতৃত্বত মানে যিহেতু গাঞ্জা বেপাৰী ভৱেই বড়ো গাঞ্জা বেপাৰী গিলাকে মোক শেষ কৰিছে মোৰ মোৰ কেমেৰা পাৰ্চন তো আছিল আমাৰ দুখ নামকেইটা নাজানো মই চিনি নহয় মাথা ঘূৰাই দিছে গমেই নাপাওঁ পাঁচজন লৰাই মাৰিছে কিন্তু মই দুটা গুলাইছোঁ মই নিজক বাচাবলৈ পান অঁ ছোৱালী একজন আছে আগত দেখিব ছোৱালীজনে মোক কৈছিল যে তুমি কথা পাতিলো মই আকৌ কথা নাপাতো মোক অফিচৰ পঠা আছে মই নিউজ কৰিব লাগে মোৰ গাঞ্জাৰ বিৰুদ্ধে নিউজ কৰাটো কাৰণ যিহেতু মুখ্যমন্ত্ৰী কৈছে গাঞ্জা মানে গাঞ্জা বিৰুদ্ধে অভিযান চলিব ড্ৰাগছ বিৰুদ্ধে অভিযান চলিব মানে এইটো মই নিউজ কৰা কৰ্তব্য মই একো কথা নাপাতো তেওঁলোকে তোক মানে থানাত আনিম বুলি ক'লে মই থানাত আনিম বুলি আহিলোঁ থানা পাৰ কৰি মোক কৈছোঁ তোক মোক কৈছোঁ তোক অপহৰণ কৰিলোঁ তোক চেছ তোক মাৰি পেলাম পাহাৰ পেলাই দিম তেতিয়া মই নিজক বাছৰ কাৰণে ওপৰত ফায়াৰিং কৰিব লাগে পাহাৰবাৰ লৈ দিম পাহাৰবাৰ লৈ গৈছোঁ এই এই এইটো ৰাস্তাত যেতিয়া মই পাহাৰ চাচিন মোৰ মাথা ঘূৰাই আছে এইখন যিখন পাহাৰ তাত পাই ফেলাই দিম বুলি লৈ গৈছিল মই এতিয়া গাড়ীখন মাৰি পালোঁ যেতিয়া মই মাথা ঘূৰাই আছিল মই গাড়ীখন দেখালোঁ থানাখন পাহাৰ দিলে মই গাড়ী সেই 60 ফিট আছে গাড়ীখন খুলি মই মানে গাড়ীখন জাপ মাৰি দিলোঁ তাৰ পৰি গ'ল পৰি ওপৰত ফায়াৰিং কৰিছোঁ মই নিজৰ বাছৰ কাৰণে।